তো মেটেল আৰু নন মেটেলৰ সেকেন্ড পাৰ্টলৈকে সকলোকে স্বাগতম জনাইছো অলৰেডি আমি 1 পৰা 30 লৈকে ইয়াৰ আগৰ ভিডিওটোত মই ডিসকাস কৰিছো ইয়াৰ যদি আপোনালোকে চোৱা নাই ভিডিওটো তেনেহলে আপোনালোকে কাইন্ডলি প্লেলিষ্টত গৈ কেনে চাই ল'ব নহলে মই ডেসক্ৰিপচন বক্সতো ইয়াৰ লিংকটো দি দিম আপোনালোকে কাইন্ডলি লৈ ল'ব আৰু ইয়াৰ যিখিনি পিডিএফ মই মোৰ টেলিগ্ৰাম গ্ৰুপ যেটো আছে মোৰ একে নামতে তো তাতে মই দি দিম আপোনালোকে তাৰ পৰা কাইন্ডলি লৈ ল'ব তো question number 31 The composition of aquaresia very important question aquaresia ওপৰত যোৱা ভ্যালু question আহিছিলে আৰু এইবাৰো আহিব 2012 তো আহিছিলে 14 তো আহিছিলে আচ্ছা তো aquaresia কি হয় aquaresia actually এটা খুব মানে এটা সলিউশন হয় এটা এসিড সলিউশন হয় যত আমাৰ আটাইকে ইনএক্টিভ যেটো মেটাল গোল্ডটো আমাৰ কি হয় সলিউবল হয় গোল্ডটো আমাৰ কি হয় সলিউবল হয় হেতু হল আমাৰ aquaresia তাতে গোল্ড পেলাই দিলে হি মিহলি হৈ যায় তো ইয়াৰ কি থাকে dilute HCl and concentrated HNO3 তো এটোটো হয় যে HCl and HNO3 থাকে এটো নাম হল হাইড্ৰোক্লোৰিক এসিড আৰু এটো হল আমাৰ নাইট্ৰিক এসিড আৰু দুইটাই আমাৰ কি হ'ব কনসেন্ট্ৰেটেড এটা দুইটাই নিজৰ ইচ্ছামতে বলে এটা গিলাস লৈছো 2 চামুচ HCl দিছো কনসেন্ট্ৰেটেড 2 চামুচ বলে কনসেন্ট্ৰেটেড HNO3 দিছো হৈ গল aquaresia একচুয়ালি তেনেকুৱা নহয় ইয়াৰ এটা নিজস্ব এটা কি থাকিব ৰেশিও এটা থাকিব ওকে তো ৰেশিওটো আমাৰ কি হয় কনসেন্ট্ৰেটেড HCl যদি আমাৰ 3 এমাউন্টৰ দিয়া হয় অৰ্থাৎ 3 চামুচ তেনেহলে তাতে দিব লাগিব 1 চামুচ এই একেখন চামুচেৰে 1 চামুচ HNO3 অৰ্থাৎ concentrated HCl আৰু concentrated HNO3 ৰেশিওটো হ'ব লাগিব 3:1 মানে 3 লিটাৰ যদি HCl concentrated তাতে 1 লিটাৰ concentrated HNO3 ঠিক তেনেকৈ 3 ml যদি concentrated HCl তেনেহলে 1 ml হ'ব concentrated HNO3 অৰ্থাৎ যেটো ইউনিটতে নিদিও 3:1 ত মুঠৰ ওপৰত তাতে থাকিব লাগিব ইহঁতৰ ৰেশিও তো ইয়াৰ অপচনটো কোড আছে দুইটাই কনসেন্ট্ৰেটেড হ'ব লাগিব তো এই দুইটাই কনসেন্ট্ৰেটেড HCl হ'ব লাগিব 3 ঠিক আছে HCl 3 আৰু HNO3 আছে 1 তো অপচন সি টো হ'ব আমাৰ কারেক্ট আনসার নেক্সট which of the following properties is not generally exhibited by ionic compounds তো তলৰ কোনটো property আমাৰ ionic compound এ শো নকৰে ওকে তো এইখিনিতে মই এটা কথা কৈ লম মেটাল এন্ড নন মেটাল তো আপোনালোকৰ ক্লাস 7 8 আৰু 10 ৰ পৰা মই কম্পাইল কৰি কিনে দিছো গুটেখিনি কোৱেশ্চন ইয়াৰ উপৰিও আৰু বেলেগ কোৱেশ্চনো ওলাব পাৰে এটো কোৱা নাই যে মোৰ এগেটা কোৱেশ্চন আপোনালোকে চালে আৰু বেলেগ চাব না লাগে মই এটো কেতিয়াও নকওঁ আপোনালোকে এইখিনি চালে at least আপোনালোকৰ 50 to 60% কনসেপ্ট ক্লিয়াৰ হোৱাৰ চান্স এটা থাকে আৰু মোটামুটি কেইটামান তো মানে ইয়াৰ এইখিনি আইডিয়াৰ পৰা কেইটামান তো আহিব কাৰণ মেটাল নন মেটাল কোনো বেলেগ বস্তু নহয় ওকে মেটাল নন মেটাল কোনো একেবাৰে বেলেগ এখন দুনিয়াৰ বস্তু নহয় হে একেই পিৰিয়ডিক টেবল হে একে পৰ্যাবৃত্ত তালিকা হে একেইটাই ধাতু সিহঁতৰ একেই ধৰ্ম এটো ক্লাস 7 ত থাকক 9 ত 8 ত নহলে একেবাৰে MSc PhD টো থাকক মুঠৰ পৰা কাহিনীটো হে একেই বেসিকখিনি আৰু আপোনালোকক বেসিক্যালি হদিব একদম মূল বেসিক কনে আৰু সেই কাৰণে মই বেসিক কথাখিনি আনিবলৈ চেষ্টা কৰিছো আৰু যাতে এট লিষ্ট আপোনালোকৰ এটা কনসেপ্ট এটা ক্লিয়াৰ থাকে ওকে আয়নিক কম্পাউণ্ডছ আয়নিক কম্পাউণ্ড মানে হল আমাৰ কি আমাৰ আয়নীয় যিবিলাক যৌগ আয়নীয় যৌগ কাৰ মাজত হয় সদায় মনত ৰাখিব মেটেল এন্ড নন মেটেলৰ মাজত আমাৰ আয়নীয় যৌগ হয় খুব ফেমাস এটা আয়নিক কম্পাউণ্ড কি NaCl ইয়াতে সোডিয়ামটো মেটেল ক্লোৰিনটো আমাৰ নন মেটেল ঠিক আছে এতিয়া ইহঁতৰ কোনটো প্ৰপাৰ্টি শো নকৰে নট সাবদে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিলে নটটো স্পেশালি হতে soluble in water yes correct যে যিবিলাক আমাৰ আয়নীয় কম্পাউণ্ড আয়নীয় যৌগ এবিলাক সদায় আমাৰ কি হয় পানীত সলিবল হয় ওকে পানীত সলিবল হৈ কিনে ইহঁত আয়নলৈকে যায় এতিয়া NaCl টো যদি মই পানীত ডুবাই দিও তেনেহলে NaCl টো ভাগ হৈ যাব Na টো Na+ লৈকে যাব Cl টো মাইনাস লৈকে যাব অৰ্থাৎ মেটাল টো পজিটিভ নন মেটাল টো নেগেটিভ ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি ইন সলিড স্টেট সলিড মানে হল NaCl টো সলিড ফৰ্মত থাকে আৰু যেতিয়া হিয়ত এৰি দিও তেনেহলে হিয়ত একুয়াস ফৰ্মলৈকে যায় পানীত দি দিলে তো যেতিয়া সলিড হৈ থাকে হিয়ত এটা আয়ন আছে নেকি আয়নাইজ ফৰ্মত আছে নেকি নাই হিয়ত যেতিয়া পানী দিছো তাৰ পিছৰে হিয়ত আয়নাইজ হৈছে সেই কাৰণে কোৱা হয় যে সলিড ফৰ্মত আয়ন আৰু আয়ন মানে কি এই ইলেক্ট্ৰিসিটি প্ৰবাহ কৰা ইলেক্ট্ৰিসিটি পৰিবাহী ওকে তো
বিদ্যুৎ পৰিবাহী হ'বৰ কাৰণে আয়ন থকাটো জৰুৰী এটা সলিড ফৰ্মত তাতে আয়ন আছে নেকি নাই গতিকে হি ইলেক্ট্ৰিসিটি কেতিয়াও ফৰ্ম নকৰে কেতিয়াও তাৰ মাজেৰে প্ৰবাহ হ'ব নিদিয়ে অৰ্থাৎ সলিড আয়নিক কম্পাউণ্ডৰ মাজেৰে ইলেক্ট্ৰিসিটি কেতিয়াও পাৰ নহয় বাট হিয়তক যেতিয়া মই লিকুইড ষ্টেটলৈকে যাম একেটাই সলিড যেতিয়া মই পানীত দি কিনে তাক molten বা হিয়তক যেতিয়া লিকুইড ষ্টেটলৈকে লৈ যাম তেতিয়া হিয়ত আয়নলৈকে ভাগ হৈ যাব তেতিয়া হিয়তে কাৰেন্ট প্ৰবাহ কৰিব পাৰিব গতিকে ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি ইন molten state এইটো কাৰেক্ট বাট দিস ইজ নট কাৰেক্ট B2 C2 কি হৈছে হাই মেল্টিং এন্ড বয়লিং very important আৰু এটো হয় কাৰেক্ট যে আয়নিক কম্পাউণ্ডবোৰ যেটো আয়ন থাকে আৰু আয়নৰ মাজত কি থাকে এটো এটা কি ফোর্স থাকে সেই ফোর্সটো নাম হলে এটো হল electrostatic force of attraction ওকে ইয়াৰ কিবা বিদ্যুৎ স্থিত বল নে এনেকুৱা কিবা এটা আছিল ওকে বাৰু যাই নহক তো ইয়াৰ এনসাৰটো হ'ব অপচন বি নট বুলি কৈছে তো হেতু কেতিয়াও নহয় জলিতত হি প্ৰবাহ নকৰে নেক্সট কোৱেশ্চন which of the following metals exist in native state in the nature native মানে আমাৰ নরমাল ওকে হিয়তৰ মানে কোনো বেলেগৰ লগত নাথাকে হি নিজৰ মাজতে থাকে আৰু একদম নিষ্ক্ৰিয় অৱস্থা থাকে native মানে নিষ্ক্ৰিয় অৱস্থাত থাকে ওকে তো এটো কি কৈছে যে কপাৰ এটো হল কপাৰ Au মানে হল আমাৰ গোল্ড Zn মানে হল জিংক আৰু Ag মানে হল আমাৰ সিলভাৰ তো এতিয়া ইহত কেইটাৰ ভিতৰত কোনটো নেচাৰত নিষ্ক্ৰিয় অৱস্থা থাকে তো ইয়াৰ উত্তৰটো আমি সকলোৱে জানো গোল্ড এন্ড সিলভাৰ ওকে অপচন বি এন্ড ডি তো অপচন সি টো হ'ব কাৰেক্ট কাৰণ কপাৰটো নেচাৰত কেটো কপাৰ হৈ নাথাকে হি বেলেগৰ লগত কপাৰ ক্লোৰাইড কপাৰ সালফেট বেলেগ ৰূপত থাকিব ঠিক তেনেকৈ জিংকো কপাৰ ক্লোৰাইড জিংক ক্লোৰাইড জিংক সালফেট জিংক তেনেকৈ বেলেগ ৰূপত থাকিব কিন্তু ওৰাম বা গোল্ড আৰু আৰ্জেন্টাম বা এজি বা সিলভাৰ ইহত কেটা কাৰো লগত নাথাকে যেনেকৈ আছে নিজে নিজৰ লগতে থাকে এই কাৰণেটো ইহতৰ মূল্যবোৰ বহুত বেছি কাৰণ ইহত পিওৰ নেক্সট silver articles silver যিবিলা আসবাব okay articles মানে আসবাব বস্তু বাহানি becomes black on prolonged exposure in the air this is due to the formation of the silver বাসন বৰ্তন যেতিয়া বহুত সময়ৰ কাৰণে এয়াৰত এৰি দিয়া হয় এটা আমাৰ ডিঙিত পিন্ধা বা হাতত পিন্ধা যিবিলা সিলভাৰ অলংকাৰ এবিলা কিছুদিন পিছত কোলা নিচিনা হৈ যায় okay blackish color এটা হৈ যায় তো সেই ব্ল্যাক কালাৰটো কিহৰ কাৰণে হয় কোনটো এনেকুৱা কম্পাউণ্ড ফৰ্ম হয় আমাৰ এয়াৰত লাগি Ag3M, Ag2O, Ag2S, Ag2SN, Ag3M. Okay? So, your answer to Ag2S. Eto yate bujabologia eko kotha nai. Apunoke eto mono rakhi thoribo Ag2S. Identify the incorrect one. Incorrect. So, carbon is a non-metal. Very good. Yes, that can exist in different form. Each form is called allotrope. Important and it is correct. Okay, carbon to amara ta ki hoy non metal hoy I beleg format nature পোৱা যায় আৰু হেবোৰক আমাৰ কি বুলি কোৱা হয় allotrope এটা দুটা ফেমাস কাৰ্বনৰ allotrope এটা হল আমাৰ ডায়মন্ড আৰু এটা হল গ্ৰাফাইট মানে বেলেগ ৰূপত থাকে এটা যেনেকৈ বিষ্ণু পৃথিৱীত ৰামৰ ৰূপত থাকে কেতিয়াবা বলে এই শ্ৰীকৃষ্ণৰ ৰূপত থাকে ঠিক তেনেকৈ যেনেকৈ বেলেগ ৰূপত থাকে তেওঁলোক ঠিক তেনেকৈ কাৰ্বনো বেলেগ ৰূপত এই পৃথিৱীখনত থাকে ওকে তো পিওর কার্বন হৈ থাকিব পাৰে বা হিয়ত ডায়মন্ড ফৰ্মতো থাকিব পাৰে গ্ৰাফাইট ফৰ্মতো থাকিব পাৰে মুঠৰ হিয়তক কি বুলি কোৱা হয় এলোট্ৰোপ ওকে এলোট্ৰোপ তো এলোট্ৰোপৰ কনসেপ্টটো ক্লিয়াৰ হ'ব ভেৰি গুড এটা এনেকৈ হ'ব পাৰে যে তলৰ চাৰিটা দি দিব এ বি সি ডি আৰু তাতে কৰবাত গ্ৰাফাইটৰ নামটো দিয়া থাকিব বা ডায়মণ্ডৰ নামটো দিয়া থাকিব খুদিব যে তলৰ কোনটো আমাৰ কাৰ্বনৰ এলোট্ৰোপ তেনেকৈ খুদি দিব পাৰে ঠিক আছে তেনেকৈ বস্তুবোৰ থাকিব Diamond is an allotrope of carbon and it is the hardest natural substance known and has a very high melting and boiling point. Yes, correct. And diamond or jitu eta allotrope ma olob kota kolo diamond to allotrope hoy aru I hardest atake kothin hoy. Ya kate ato bahut mane noari hardest aru ya melting and boiling point jothesto beshi. Correct. Etu correct. Graphite, another form of carbon is a poor conductor of electricity. Etu moi olob yar agor video tu moi koi disu je carbon or beleg eta allotrope hol graphite aru I khub bhal conductor of electricity not poor noy it is a good conductor of electricity gotike eitu hobo amar correct jetu yata poor boli koise gotike poor noy jetu hi বহুত ভাল হয় গতিকে অপচন সি টু হ'ব আমাৰ কারেক্ট आंसर
Next, if copper is kept open in air, it slowly loses its shining brown surface and gains a green coating. It is due to the formation of যে কপাৰ যদি আমি বহুত সময়ৰ কাৰণে মানে আমি এয়াৰত থৈ দিওঁ তেনেহলে কপাৰৰ তাৰবিলাক দেখিছেনে এই যে কাৰেন্টৰ তার এটা ব্ৰাউন মটিয়া কালাৰৰ এটা তাৰৰ কালাৰ এটা থাকে এই যে কাৰেন্টৰ ইলেক্ট্ৰিচিটি তাৰবিলাক চাবচোন ভিতৰ পিনে মটিয়া গোল্ডেন কালাৰৰ ব্ৰাউন কালাৰৰ এটা কালাৰ থাকে কপাৰৰ হেতু প্ৰায় গম পাওঁ যে এডাল কপাৰৰ তো বহুত সময়ৰ কাৰণে থৈ দিলে তাতে গ্ৰীন কালাৰৰ এটা কি পৰে এটা কি পৰে কোটিং এটা পৰে ঠিক তেনেকে আপোনাৰ কাৰ্বনৰ বাসন বৰ্তন চাব সৰি কপাৰৰ বাসন বৰ্তন চাব এই যে ঘটি বা সৰিয়া বিলাক থাকে এই কেতিয়াবা বহুত বছৰ ইউজ কৰি থকাৰ পিছত এটা গ্ৰীন কালাৰ এটা কোটিং এটা পৰে সেউজীয়া কালাৰৰ এটা কি পৰে এটা মানে কোটিং মানে কি সাৰফেসত এটা মানে সামনি এটা পৰে তো কৈছে যে সেই গ্ৰীন কোটিংটো কোনটো কম্পাউণ্ডৰ কাৰণে সেই গ্ৰীন কোটিংটো পৰে কপাৰ সালফেট কপাৰ কাৰ্বনেট কপাৰ নাইট্ৰেট এণ্ড কপাৰ অক্সাইড তো ইয়াৰ শুদ্ধ আনসাৰটো হ'ব কপাৰ কাৰ্বনেট ঠিক আছে এটা মনত ৰাখি থৈ দিব এটা বুজাবলগীয়া একো নাই নেক্সট which of the given four metals would be displaced from the solution of its salt by other three metal তো মই অলপ আগতে ইয়াৰ আগৰ ভিডিওটোত কৈ উঠিছো যে ডিসপ্লেসমেন্ট ৰিঅ্যাকশন যেটো লো মানে উইক ৰিঅ্যাক্টিভ হয় বা লেস ৰিঅ্যাক্টিভ হয় তাক ডিসপ্লেস কৰে কোনে স্ট্রং বা more reactive substance মানে metal এটা ইহত কেটাৰ ভিতৰত উঠিছে যে কোনটো বাকি কেটাই মানে ডিসপ্লেস কৰিব সিম্পল যেটো আটাকে তলত থাকিব যেটো আটাকে মানে তল মানে যেটো আটাকে উইকেজ হ'ব হেতুকে বাকি কেটাই কি কৰিব ডিসপ্লেস কৰিব ৰিঅ্যাকশনত তো আমাৰ ইয়াতে আমাৰ এইখন ৰিঅ্যাক্টিভিটি সিরিজ মই ইয়াৰ আগৰ ভিডিওটোতে বুজাইছো তো আটাকে তলত কোন আছে এটো তল পিনে আছে লিস্ট ৰিঅ্যাক্টিভ আটাকে তলত কোন আছে ম্যাগনেসিয়াম কোনটো ম্যাগনেসিয়াম হল এইটো এজি হল আমাৰ এইখিনিতে আছে এইটো জিংক এইখিনিতে আছে জিংক আৰু কপাৰটো হ'ব এইটো তো এইটো চাও ম্যাগনেসিয়াম জিংক কপাৰ এণ্ড সিলভাৰ আটাকে উইকেষ্ট কোনটো সিলভাৰ গতিকে ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপচন বি সিলভাৰক বাকি কেইটা কি কৰিব ডিসপ্লেস কৰিব কথাটো বুজি পাইছেনে কেনেকৈ এইটো আনসাৰ কৰিম নেক্সট এন এলয় তো অলপ আগতে মানে সৰি ইয়াৰ আগৰ ভিডিওটোত কৈছো এলয় মানে কি দুটা তিনিটা মেটেল লগ লগাই কিনে ফৰ্ম কৰা এটা নতুন মেটেল তো এটো কি হয় এটা মিক্সাৰ হয় ভেৰি গুড এতিয়া এলিমেন্টটো নহয় কম্পাউণ্ড নহয় তো মিক্সাৰ হয় এটা মিক্সাৰ এই দুটাৰ ভিতৰত কোনটো কাৰেক্ট হোমোজেনিয়াস সব দুটা মেটেলৰ লগতো বেলেগ অণু লগাই দিয়া নাই মেটেলৰ লগত মেটেলে লগ লগাইছো দুইটা একে নিচিনা নহয় হেতু বুলি কব হোমোজেনিয়াস ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপচন সি হেটেৰোজেনিয়াস মানে বেলেগ যেটো মিক্স হৈ না যায় এতিয়া মানে হোমোজেনিয়াস মিক্সাৰ আৰু হেটেৰোজেনিয়াস মিক্সাৰ বুজাই দিছো উদাহৰণ দিলে আপোনালোকে একদম ক্লিয়াৰ হৈ যাব হোমোজেনিয়াস মিক্সাৰটো হ'ব আপোনাৰ কি বুলি কম মই হেটেৰোজেনিয়াসৰ উত্তৰ দিও ডালি এক গিলাস লৈছো আৰু তাতে চাউল এক গিলাস লৈছো মিক্স কৰিছো জোকাই দিছো তাৰ পিছত মই বাকি দিছো চকুৰে চাই কিনে ডালি গিটা সেপাৰেট চাউলখিনি সেপাৰেট কৰিব পাৰিব না পাৰিব অবিয়াসলি বা চাউলৰ লগত হেলগুটিও আছে সেপাৰেট কৰিব পাৰিব না আঙুলিৰে আৰামছে কৰিব পৰা যাব তো তেনেকুৱা ধৰণৰ মিক্সাৰ বুলি ক'ব হেটেৰোজেনিয়াস মিক্সাৰ বাট হোমোজেনিয়াস মিক্সাৰ এক গিলাস মই পানী লৈছো আৰু তাতে মই এক গিলাস চেনি দিছো এক গিলাস নিমখ দিছো মিক্স কৰি দিছো তাৰ পিছত মই যদি কওঁ যে ইয়াৰ পৰা চেনিখিনি বেলেগ কৰা নিমখখিনি বেলেগ কৰা একো নকৰাকে চকুৰে চাই কিনে একো নকৰিব কিন্তু বেলেগ কোৱা হিট টেম্পাৰেচাৰ হেবিলাক একো নকৰিব জাস্ট চকুৰে যেনেকৈ আপুনি বহি কৰিছিলে এটো বহি কৰিব পাৰিব নেকি কোনোবা মাইকেলাল নাই গতিকে হেতু নোৱাৰে গতিকে এটো হ'ব হোমোজেনিয়াস মিক্সাৰ গতিকে দুটা একদম পিওৰ মেটেল যেতিয়া মিক্স কৰিব আপুনি তো হিয়ত কেটা যদি এনেকৈ বেলেগ হৈ থাকে তেনেহলে হিয়তৰ মিক্সাৰ এটা হ'ব নেকি এটা এলয় বনাব পাৰিব নেকি নোৱাৰে কথাটো বুজি পাইছনে হেতু কথা সেই কাৰণে এটো এটা হ'ব আমাৰ হোমোজেনিয়াস মিক্সাৰ নেক্সট এন ইলেক্ট্ৰোলাইট সেল কনসিষ্ট অফ হেদিনাই কৈছিলো ইলেক্ট্ৰোলাইট সেল ইলেক্ট্ৰোলাইসিস এনেকৈ দুডাল মেটেল প্লেট দুডাল থাকে হয় তো ইয়াতে আমাৰ কাৰেন্টৰ তার লগোৱা থাকিব ইয়াতে ইলেক্ট্ৰোলাইটটো থাকিব ইয়াতে এটা লিকুইড বা এটা মানে ইলেক্ট্ৰোলাইট সলিউশন থাকিব মানে এডাল হ'ব আমাৰ এনড এডালক বুলি ক'ব এনড আৰু এডালক বুলি ক'ব কেথড ইলেক্ট্ৰোড এই লিকুইডটো কি বুলি কয় ইলেক্ট্ৰোলাইট আৰু এই মেটেল প্লেট কেডালক কি বুলি ক'ব ইলেক্ট্ৰোড এডালক বুলি ক'ব এনড এডালক বুলি ক'ব কেথডডাল আমাৰ নিগেটিভলি চাৰ্জ এনডডাল আমাৰ পজিটিভলি চাৰ্জড ঠিক আছে এতিয়া কি কৈছে
যে ইলেক্ট্ৰোলাইট shell consist of ঠিক আছে cathode anode থাকিব বাট নেগেটিভলি পজিটিভলি চাও anode ডাল পজিটিভলি চাৰ্জ তো পজিটিভলি চাৰ্জ anode কারেক্ট নেগেটিভলি চাৰ্জ cathode তো নেগেটিভলি চাৰ্জ তো C and D আমাৰ কারেক্ট তো C and D কোড আছে C and D অপশন B2 হ'ব আমাৰ কারেক্ট নেক্সট although metals are basic oxide হেৰি কোড হেদিনা মই MB ৰে মনত ৰাখিব দিছিলো অৰ্থাৎ মেটালে অক্সাইডৰ লগত মিলি কিনে যেটো মেটাল অক্সাইড হ'ব এটো আমাৰ কি হ'ব বেসিক MB আৰু বেসে অক্সিজেনৰ লগত সৰি বেস নহয় নন মেটাল অক্সিজেনৰ লগত যেটো নন মেটাল অক্সাইড ফৰ্ম কৰিব হেতু আমাৰ হ'ব কি এসিডিক হেদিনাই মই বুজাইছো এতিয়া ইয়াতে কোৱা হৈছে যে which of the following মানে although মানে বেসিক অক্সাইড ফৰ্ম কৰে মেটালে ভেরি গুড তো which of the following metal form an amphoteric oxide ভেরি গুড তলৰ কোনটো মেটালে আমাৰ amphoteric oxide মানে কি আছিল হেতু অক্সাইড যেটো মেটালৰ প্ৰপাৰ্টি দেখুৱাই নন মেটালৰ প্ৰপাৰ্টি মানে সৰি মেটাল নহয় এসিডৰ প্ৰপাৰ্টি দেখুৱাব আৰু বেসিকৰ প্ৰপাৰ্টি দেখুৱাব তেনেকুৱা ধৰণৰ অক্সাইডবোৰক আমি কি বুলি কওঁ amphoteric oxide এটা amphoteric oxide বনাব পৰা দুটাই আছে এটা হল আমাৰ এলুমিনিয়াম আমি জনাত আৰু এটা হল আমাৰ জিংক Al2O3 আৰু ZnO এই দুটা তো এই দুটাৰ ভিতৰত কোনটো আছে এলুমিনিয়াম আছে তো অপচন সি কৈছে যে যদি এলুমিনিয়ামটো আমাৰ এটা কি হয় মেটাল হয় বাট ইজি টু অক্সাইড ফৰ্ম কৰিব Al2O3 এটো আমাৰ এটা amphoteric oxide হ'ব কি না বেসিকৰ প্ৰপাৰ্টি ভালকে দেখব না এসিডৰ প্ৰপাৰ্টি ভালকে দেখব হি মাজতে থাকিব নেক্সট generally non metal are not conductor of electricity very good metal are conductor of electricity but non metals অধাতুবোৰ electricity বা বিদ্যুতৰ পৰিবাহী নহয় which of the given is a good conductor of electricity তলৰ পৰা কোন কেটা non metal যদিও হি ইলেক্ট্ৰিসিটিৰ অপৰিবাহী বা কুপৰিবাহী হ'ব লাগে কিন্তু হি নন মেটাল হোৱাৰ পিছতো হি কি কৰে ইলেক্ট্ৰিসিটি তাৰ মাজেৰে যায় তো ডায়মণ্ড গ্ৰাফাইট সালফাৰ ফুলাৰিন অলপ আগতে কোৱেশ্চনটো ডিসকাস কৰিলো গ্ৰাফাইট কারেক্ট তো গ্ৰাফাইট টু কি কাৰ্বনৰ এটা এলোট্ৰোপ which of the given non metals is a liquid তো তলৰ কোনটো অধাতু এটা লিকুইড হয় আমি জানো ই এটা গ্যাসৰ ৰূপত থাকে বাট হি লিকুইড ষ্টেটত থাকে কাৰ্বন ব্ৰোমিন ফসফৰাছ এণ্ড সালফাৰ কি হ'ব ইয়াৰ আনসাৰ কাৰ্বনটো আমাৰ এটা সলিড হৈ থাকে এই দুটা আমাৰ সলিড হৈ থাকে হ্যাঁ তো ব্ৰোমিনটো আমাৰ কি ৰূপত থাকে লিকুইড ৰূপত থাকে গ্যাস হৈ থাকিব পাৰে নহলে সলিড হৈ থাকিব পাৰে বাট লিকুইড হৈ নাথাকে তো লিকুইডৰ অনলি এটাই থাকে এটো হল ব্ৰোমিন যেটো নন মেটাল নেক্সট electrical wires have a coating of an insulating material তো আমাৰ যিলা ইলেক্ট্ৰিক কাৰেন্টৰ তাৰ ওপৰত এটা প্লাষ্টিকৰ কোটিং এটা থাকে না নহলে তো কাৰেন্টৰ কামে কৰিব নোৱাৰিলো এতে আমি হয়নে যেটো ইনসুলেটিং মানে যেটোৱে কাৰেন্ট পাৰ হ'ব নি ডেজাৰ মাজেৰে the material generally used is তো কোনটো পদাৰ্থ তাতে ইউজ কৰা হয় এই যে material insulating যেটো কোটিং দিয়া হয় সালফাৰ গ্ৰাফাইট PVC all can be used গ্ৰাফাইটটো কেতিয়াও নহয় গতিকে all can be used তো কেতিয়াও নহয় আৰু সালফাৰটো নহয় মানে নহয় সালফাৰটো কেতিয়াও নহয় তো ইয়াৰ আনসাৰ হ'ব PVC হয়নে yes next identify the incorrect one তো তলৰ পৰা incorrect টো কৈছে metal oxides are basic in nature correct some metal oxides such as aluminum oxide zinc oxide show both acid as well as basic character yes metal oxide which react with both acid as well as base to produce salt and water are known as amphoteric oxide এটো কারেক্ট কারণ চাও মেটালে আৰু নন মেটাল দুইটা যদি মিক্স হয় তেনহলে এটো আমাৰ কি হয় সল্ট ফৰ্ম কৰে হয় তো এটো আমাৰ সল্ট ফৰ্ম কৰে এন্ড যেতিয়া মেটালে এসিডৰ লগত ৰিয়েক্ট কৰিব আৰু বেসৰ লগত ৰিয়েক্ট কৰিব তেতিয়া ই সল্ট ফৰ্ম কৰিব আৰু সল্ট ফৰ্ম কৰি লগতে ওয়াটাৰ ফৰ্ম হ'ব তেনহলে এই মেটালটো আমি কি বুলি কওঁ এটা এম্ফোটেৰিক অক্সাইড বুলি কওঁ কাৰণ হি কি ফৰ্ম কৰিব পাৰে হি এসিডৰ লগতো সল্ট ফৰ্ম কৰে আৰু হি বেসৰ লগতো সল্ট ফৰ্ম কৰে ওকে তো হেকাৰণে এটো কি বুলি কব বেলেগ একো ইমান চাই থাকিব না লাগে যেতিয়া both acid and base শব্দ দুটা থাকিব আৰু তাতে এম্ফোটেৰিক অক্সাইডৰ শব্দটো থাকিব লগে লগে চকু মুদি হেতু কারেক্ট কথাই মানে non metallic oxide are amphoteric in nature
কিন্তু কেনেকুৱা ধৰণৰ কথা তো এটো ইনকাৰেক্ট তো নন মেটালিক তো মানে কি এটো এচিডিক হ'ব লাগে এম্ফোটেৰিক তো কেতিয়াও নহয় নেক্সট the second most abundant metal in earth first to কোন first to আছিল আমাৰ কি আমাৰ অ্যালুমিনিয়াম second to কি second হ'ব আইৰন ওকে second হ'ব আইৰন তো আইৰনৰ সংকেত কি Fe অ্যালুমিনিয়ামৰ Al সিলিকনৰ Si অক্সিজেনৰ O next the bronze medals are made up of তো bronze medal কি হেৰে বনোৱা হয় তো বেসিক্যালি এটো দিছে যে ব্রোঞ্জ যেটো এটো না মেটাল হয় এটো দুটা তিনিটা মেটালৰ মিক্সাৰ হয় তো এটো এটা কি হয় এলয় হয় হয় এতিয়া এই এলয়টো কোন দুটা মেটাল লগ লগাই কিনে বনোৱা হৈছে কপাৰ জিংক নিকেল কপাৰ টিন কপাৰ জিংক এণ্ড অ্যালুমিনিয়াম তো ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপচন সি yes কপাৰ এণ্ড টিন এটো হ'ব আমাৰ ব্রোঞ্জৰ এটো এনেকা কোৱেশ্চনটো উঠিছো এনেকাও ক'ব পাৰে যে কপাৰ আৰু টিন এসএন মানে টিন তো কপাৰ আৰু টিন লগ লগাই কিনে কোনটো এলয় হয় নেকে তিনটা চাৰিটা মান এলয় দিব তো ব্রোঞ্জ হ'ব ওকে আৰু কপাৰ আৰু জিংক এটো মই ট্ৰিভিয়া হিচাপে দি দিছো এটো কি হয় আমাৰ ব্ৰাছ হয় ঠিক আছে এটো আমাৰ কি হয় ব্ৰাছ এটো বাসন বৰ্তন বনাবৰ কাৰণে ইউজ কৰো ওকে লগতে আপোনালোকে চাই থৈ দিব ষ্টিলৰ যেটো এলয় কি হয় কি হয় ওকে নেক্সট an aluminum stripe is kept immersed in freshly prepared ferrous sulfate solution taken in a test tube eta test tube loa hoise tar ferrous sulfate solution jitur amar blue color tate aluminumor edal mane strip mane eta aluminumor eta patti eta pharai thua hoise the change observing to green solution sorry eto blue no eto green to green okay green solution slowly turns brown lower end of test tube becomes slightly warm etu nohoy karon acid base yate nai acid jetia thakibo tetia warm hoar gata chance ta thake etu to ketiao nohoy the colorless gas with the smell of burning sulfur is colorless ketiao nohoy karon yate amar ferrous sulfate to colored eta compound oti colorless ketiao hobo nore etu to light green solution changes to blue etu nohoy aru কিহৰ কাৰণে ব্লু নহয় কাৰণ ব্লু টু নহয় কাৰণ ই গ্ৰীন আছে গ্ৰীন টু ব্লু নহয় এটো আপুনি অলপ লেবৰ কথা জানিব লাগিব বাট এটো এবাৰ এক্সামত আহিছিলে সেই কাৰণে মই এটো ইনক্লুড কৰিছো তো এলুমিনিয়াম প্লাস ফেৰাছ সালফেট লগাই দিলে হা এলুমিনিয়াম সালফেট তো এটো হ'ব আমাৰ গ্ৰীন সলিউশন স্লাইটলি টাৰ্নস ইনটু ব্ৰাউন ইয়াৰ আনসাৰটো হ'ব 47 অৰ এ ওকে নেক্সট এটো বুজাবলগীয়া তেনেকৈ একো নাই বুজাব লাগিলে বহুত দীঘল হৈ যাব ল্যাবৰেটৰী কথা নেক্সট during electrolytic refining of metal deposits on cathode metal deposits on anode metal deposits on both remains on the solution etu to ketiao nohoy etu to ketiao nohoy eta cathode asil anode asil edal asile anode edal asile cathode edal asile positively charged edal asile negatively charged metal mane ki ifale ase Na plus ifale asile Cl minus mono rakho etia Cl kon phale jabo negative phale jabo na positive phale jabo Cl negative ইয়াৰ আকৰ্ষণ হ'ব এনোডৰ ফালে আৰু Na2 প্লাস ই আকৰ্ষণ হ'ব ক্যাথোডৰ ফালে গতিকে প্লাসে মাইনাসক আকৰ্ষণ কৰে মাইনাসে প্লাসক আকৰ্ষণ কৰে কাৰেক্ট আনসাৰ হ'ব ক্যাথোড তো ডিপোজিটস অন ক্যাথোড অপশন এ নেক্সট in general the number of electron in outermost shell of a metal atom generally outer atom acha metal ki hoy metal always attracts or accepts electron metal ki kore electron ki kore accept kore etia outermost cell ot electron keita thake generally 8টা থাকে একদম হো মাজত কেইটা 4টা থাকিব 4টা থাকিলে দিব পাৰে লব পাৰে তেতিয়া এটো হল আমাৰ কাৰ্বনৰ এতিয়া 1 2 and 3 আৰু হিফালে থাকে 5 6 and 7 তো ইহত কেইটা আষ্ট হবৰ কাৰণে জাস্ট এটা বা দুটা তিনিটা ইলেক্ট্ৰন লাগে আৰু ইহত কেইটা ইলেক্ট্ৰন ইচ্ছা কৰিলে এৰি দিব পাৰে ইহত কেইটা যেতিয়া থাকিব আউটাৰমোষ্ট সেলত 5টা 6টা বা 7টা থাকিব তেতিয়া হিহত কি কৰে ইলেক্ট্ৰন একসেপ্ট কৰে ওকে এইটো ফুল হৈছে মেটেলে একসেপ্ট নকৰে হা মেটেলে ইলেক্ট্ৰন ডোনেট কৰে একদম ব্লান্ডাৰ মিস্টেক সৰি ইলেক্ট্ৰন
ডোনেট কৰে কেতিয়াও হ'ব নোৱাৰে হা এটো কমপ্লিট ভুল কথা কৈছো ইলেক্ট্ৰন সদায় ডোনেট কৰে ধনী মানুহ মেটেলবোৰ ধনী মানুহ ইলেক্ট্ৰন ডোনেট কৰে তো ইহঁতে যেতিয়া 5 6 আৰু 7টা থাকিব তেতিয়া ইহঁতে ইলেক্ট্ৰন 8টা লাগে এতে অলৰেডি 5টা 6টা বা 7টা আছে ইহঁতে এই 5 6 7টা ইলেক্ট্ৰন এৰি দিব ধৰা হল তাত 6টা আছে কি ইলেক্ট্ৰন গোটেই 6টা এৰি দিব নে দুটা ইলেক্ট্ৰন ল'ব আপুনি ভাবক তো এই শুদ্ধ আনসাৰ হ'ব ই জাস্ট দুটা ইলেক্ট্ৰন লোৱাটো পছন্দ কৰিব তো এই কেইটা থাকিলে 5 6 আৰু 7টা যদি হিহঁতৰ আউটাৰমোস্ট সেলৰ ইলেক্ট্ৰন থাকে তেনেহলে হিহঁতে ইলেক্ট্ৰন একসেপ্ট কৰিব আৰু হিহঁত নন মেটাল হ'ব একাৰণে নন মেটালে ইলেক্ট্ৰন কি কৰে সদায় ইলেক্ট্ৰন একসেপ্ট কৰে কথাটো বুজি পাইছো এতিয়া 4টা হলে হিহঁতৰ হাফ ফিল নহয় হি 8টা লাগে নহয় 4টা লাগে ঠিক আছে মনত ৰাখিব 8টা লাগে আৰু যদি 8টা নাথাকি কিনা 4টাও থাকে তেনেহলে হি মোটামুটি ষ্টেবল হৈ থাকে কাৰণ হো মাজত আছে ইফালেও নাযায় হিফালেও নাযায় তেতিয়া কি হ'ব এই যে এটা ইলেক্ট্ৰন আছে ধৰা হল এটাই যিকোনো এটা এটম আছে তাৰ তাত মাত্ৰ এটা ইলেক্ট্ৰন আছে হি এইটো ইলেক্ট্ৰন এৰি দিব চেষ্টা কৰিব নে 7টা ইলেক্ট্ৰন হি গ্ৰহণ কৰিব একদম ইজি কোনটো হ'ব তাৰ কাৰণে ইলেক্ট্ৰন এৰি দিয়াটো বা তাৰ তাত দুটা আছে ধৰি ললো দুটা আছে হি দুটা এৰি দিব নে 6টা ইলেক্ট্ৰন একসেপ্ট কৰিব তো এই দুটা কি কৰিব এৰি দিয়াটো পছন্দ কৰিব ঠিক তেনেকৈ তিনিটাও হি এৰি দিব চেষ্টা কৰিব তো গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব যে যেতিয়া 1 2 3 হ'ব তেতিয়া হিহঁতে ইলেক্ট্ৰন কি কৰে ডোনেট কৰে আৰু ইলেক্ট্ৰন ডোনেট কৰিব মানে হিহঁত আমাৰ কি হ'ব মেটেল হ'ব সেইকাৰণে মেটেলৰ আউটাৰমোস্ট সেলত জেনেৰেলি এটা দুটা নহলে তিনিটা এটম থাকিব তো 1 2 3 আনসাৰ বি টো হ'ব আমাৰ কাৰেক্ট ওকে নেক্সট ৰাস্টিং অফ আইৰন টেক্স প্লেস তো ৰাস্টিং মানে কি মামৰে ধৰা আমাৰ যে আইৰন লোহা এডালত মামৰে ধৰে কাৰ কাৰণে অৰ্ডিনাৰি কোট কাৰ কাৰণে নহয় প্লেস ইন কোট থলে হি কি হ'ব মামৰে ধৰিব অৰ্ডিনাৰি ওয়াটাৰ কাৰেক্ট distilled water correct both ordinary and distilled water etu correct none of the above কেতিয়াও নহয় ইয়াৰ অপচন সি distilled water মানে হল এই যে আমাৰ ইনভাৰ্টাৰত ভৰাও যেটো distilled water হেতু next identify the incorrect one তো incorrect to কৰিব দিছে iron does not burn on heating but iron fillings burn vigorously when sprinkled in the flame of burner yes this is correct iron to কি হয় iron কেতিয়া মানে হেৰি হৈ না যায় মানে জুই না লাগে এই জুই লাগি না যায় ওকে কিন্তু আইৰন তোৰ যিবিলাক ফিলিংস আইৰনৰ যিবিলাক টুকুৰা থাকে আইৰনৰ যিবিলাক ফিলিংস মানে যিবিলাক সৰু সৰু টুকুৰা থাকে সেইবিলাক বহুত ভিগৰাছলি ফাটি থাকে ঠাস ঠুসকে ফাটি যায় স্প্ৰিংকলড ওকে তো যেতিয়া জুই দিয়া হয় ওকে দিস ইজ কারেক্ট কপাৰ ডাজ নট বাৰ্ন কেতিয়াও নহয় এক্স্যাক্টলি ইয়েস কারেক্ট কেতিয়াও বাৰ্ন নহয় but the hot metal is coated with black colored layer of copper oxide এটো হয় যে যেতিয়া কপাৰ এটাল আমি জুই দিও হি জুই জ্বলি না যায় কিন্তু যেতিয়া জুই দিব চেষ্টা কৰো তেতিয়া তাৰ ওপৰত এটা কোলা বৰণ এটা পৰি যায় কপাৰ অক্সাইড অৰ্থাৎ কপাৰৰ ওপৰৰ কপাৰৰ যিবিলা এলিমেন্ট কপাৰ যিবিলা এটম থাকিব ওপৰৰ বিলা হিহঁত অক্সাইড অক্সিডাইজ হৈ কপাৰ অক্সাইডলৈকে কনভাৰ্ট হয় আৰু কপাৰ অক্সাইডৰ কালাৰটো হল ব্ল্যাক তো ইহঁতৰ ব্ল্যাক কালাৰৰ এটা লেয়াৰ এটা হৈ যাব okay next silver and gold do not react with oxygen even at high temperature তো silver and gold কেতিয়াও ৰিয়েক্ট নকৰে কাৰণ অলপ আগতে কৈছো ইহঁত দুটা নেটিভ ষ্টেটত থাকে আৰু ইহঁত কেতিয়াও কি নহয় মানে কাৰো লগত ৰিয়েক্ট নকৰে দিস ইজ কারেক্ট তো তিনিটা কারেক্ট silver and gold react with oxygen at high temperature তো অলপ আগতে তো কলো কেতিয়াও ৰিয়েক্ট নকৰে silver and gold যেতিয়া নাম আহিব কেতিয়াও ৰিয়েক্ট নকৰে সো ডি টো আমাৰ ভুল হয় গতিকে হেতু আমাৰ ইনকারেক্ট ওয়ান find the incorrect one anodizing a process of forming a thick if not of forming etu emishat uthise of forming a thick layer of aluminum etu full so jetia aluminum ase jetia aluminum or tukura ta ase tat jetia moi concentrated নাইট্ৰিক এসিডৰ লগত ৰিয়েক্ট কৰাম তেতিয়া ইহৰ ওপৰত এটা একদম পাতল এটা লেয়াৰ এটা পৰে এলুমিনিয়াম অক্সাইডৰ যেটো ইয়া ফাৰ্দাৰ ইনএক্টিভ বনাই দিয়ে অৰ্থাৎ ই ফাৰ্দাৰ আৰু অক্সিডাইজ নহয় ই ফাৰ্দাৰ ৰিয়েকচনৰ ভাগ নলয় তো একদম থিন তো ইয়াতে কি কৈছে ঠিক বুলি কৈছে তো ঠিক কেতিয়া নহয় থিন তো এটো আমাৰ ইনকাৰেক্ট বাৰু তলক এটা চাই ল
Aluminum develops a thick oxide layer coat makes it resistant to further corrosion. আৰু বেছি সময় থৈ দিলে ইয়াৰ যেটো oxide layer আছে হেতু আমাৰ ঠিক হৈ গৈ থাকিব পাৰি গৈ থাকিব হেতু yes correct. The aluminum oxide coat makes it resistant to further corrosion. তো মই কৈছো হি further reaction of ভাগনালে further বেয়া হৈ না যায় তো corrosion নহয় corrosion মানে ক্ষয় যোৱা তো ক্ষয় না যায় হে oxide layer টোৰ কাৰণে yes. The resistance etu correct. The resistance can be improved further by making the oxide layer thicker. So hey resistance or jitu hetu amar improve koribo pari mane aru bhalke oxidize korile aru bhalke hey layer to banabo pari to etu amar concept tak etu correct etu ekdom wrong to option amar thick option A. Okay, aluminum oxide আচ্ছা এটু ফুল হ'ব ঠিক লেয়াৰ বা থিন লেয়াৰ জিয়ে নহক কিন্তু এনোডাইজিং প্ৰসেসটো তো হয় এনোডাইজিং প্ৰসেস দিস ইজ এন এনোডাইজিং প্ৰসেস সো এটু কারেক্ট হ'ব হা এটু কারেক্ট হ'ব কাৰণ ইয়াতে এনোডাইজিং প্ৰসেসটো ডেফিনিশন হদিছে তো ডেফিনিশনটো অক্সাইড লেয়াৰ ফৰ্ম হোৱাটোকে আমাৰ এনোডাইজিং বুলি কোৱা হয় যেটো অক্সাইড লেয়াৰ ফৰ্ম হল হেতুকে আমাৰ কি বুলি কোৱা হয় এনোডাইজ প্ৰসেস বুলি কোৱা হয় এনোডাইজিং গতিকে এনোডাইজিং প্ৰসেসৰ ডেফিনিশন হিচাপে চাব গলে এটো কারেক্ট ঠিকই হক থিনে হক এটো হেতু আমাৰ কারেক্ট হয় কিন্তু এইটো আমাৰ ভুল হ'ব এইটো ঠিক যে কৈছে যে এলুমিনিয়াম ডেভেলপ ঠিক অক্সাইড কোট টু ৰেজিস্ট্যান্ট তো এইটো আমাৰ ভুল হয় তো ইয়াৰ অপচন বি টো আমাৰ ভুল হ'ব ওকে তো এইটো কিন্তু এনোডাইজিংৰ ডেফিনিশনটো হে উদিছে গতিকে হেতু আমাৰ কি হ'ব কাৰ্য তো ইয়াৰ অপচনটো হ'ব বি নেক্সট identify the incorrect one metals react with water and produce metal oxide and hydrogen gas okay etu amar correct moi yar agor reaction mane video ta koiso metal e jetia water logo react koribo tetia ei metal ar oxide oxygen to lole metal oxide aru hydrogen to separate ho jabo correct metal oxide that are soluble in water okay soluble in water dhorok etu metal oxide dissolve in it further from metal hydroxide yes যেটা মেটাল অক্সাইড এটা ওয়াটার লগত ফার্দার রিয়েক্ট করা হয় ই মেটাল হাইড্রোক্সাইড ফর্ম করে ঠিক আছে প্লাস H2 তো মেটাল হাইড্রোক্সাইড ফর্ম কৰিছে তাৰ মানে হি ডিসলভ হৈ গৈছে আৰু মেটাল হাইড্ৰোক্সাইড ফর্ম কৰিছে টু ফর্ম মেটাল হাইড্ৰোক্সাইড দিস ইজ অলসো কারেক্ট অল মেটাল ডু নট ৰিয়েক্ট উইথ ওয়াটার এক্স্যাক্টলি অল মেটাল বুলি ক'লে আমাৰ গোল্ড লো বা সিলভার Ag বা আয়রন তো এইবিলা ওয়াটার দিলে ইহতে রিয়েক্ট নকৰে গতিকে অল মেটালস কেতিয়াও ৰিয়েক্ট নকৰে দিস ইজ অলসো কারেক্ট সাম মেটাল বুলি ক'লে বেলেগ কথা আছে metal react with water to form metal hydroxide okay metal react with water to form water hydroxide etu to correct hoy acha etu ki koise all metals react do not react with water to সকলো কি কৈছে এক্স্যাক্টলি ইহতে তো রিয়েক্ট নকৰে ঠিক আছে কিন্তু ইয়াতে বুজাইছে কি ইয়াতে কৈছে যে সকলো মেটেলে ওয়াটাৰ ল ৰিয়েক্ট নকৰে হেতু তো কেতিয়া হ'ব নোৱাৰে এবিলা মেটেলে ওয়াটাৰ লগত ৰিয়েক্ট কৰি আছে এবিলা এক্সামত অহা কৈছে মই ডাইৰেক্ট তুলি লৈছো হা সকলো মেটাল সাম মেটাল ডু নট ৰিয়েক্ট উইথ ওয়াটাৰ দ্যাট উইল বি কারেক্ট যে কিছুমান মেটেলে ওয়াটাৰ ল ৰিয়েক্ট নকৰে কারেক্ট কিন্তু সকলো মেটেলে ওয়াটাৰ ল ৰিয়েক্ট নকৰে এটু ভুল কাৰণ সোডিয়াম সোডিয়ামে ওয়াটাৰ লগত ভিগোৰাছলি ৰিয়েক্ট কৰে Na2O plus hydrogen bas react kori dile so this is incorrect next metals like potassium and sodium react violently with cold water koiso sodium ok ami kerosene dubai rakhibo lage pani jani lagibo jui joli jay correct jibilakor chemistry background te lokor khub bhalke jane in case of sodium and potassium the reaction is so violent and exothermic মানে হিট প্ৰডিউস হোৱা যত ব্লাস্ট হয় এই যে বোম এটা জুই জ্বলাই দিলে ঠাসকা ফাটি তো হিট প্ৰডিউস হ'ল মানে বা পোহৰ প্ৰডিউস হ'ল তো তেনেকুৱা ধৰণৰ ৰিঅ্যাকচন বুলি কয় exothermic আৰু কিছুমান আছে endothermic ওকে বাৰু জানো that the evolved hydrogen immensely catches fire সেই কাৰণে বোমত জুই লাগে কাৰণ সেই ৰিঅ্যাকচনটো ইমান ভায়োলেন্ট যে তাতে যিখিনি হাইড্ৰোজেন ওলাই সেইখিনি জুই লাগি যায় তো সেই কাৰণে বোম সম লগাই দিলে হেতু বা সোডিয়াম হাইড্ৰোজেন বা সোডিয়াম পটাছিয়াম এবিলা পানী পেলাই দিলে জুই লাগি যায়
the reaction of calcium with water is less violent. Yes, ইহঁতৰ তলতে আছে ক্যালসিয়াম ইউ আমাৰ ওয়াটাৰ লগত ৰিয়েক্ট কৰে বাট ইমান ভায়োলেন্ট নহয় যিমান ক্যালসিয়াম পটাছিয়াম আৰু সোডিয়াম সোডিয়ামৰ সংকেত কি Na পটাছিয়ামৰ সংকেত কি the heat evolved is not sufficient for hydrogen to catch fire. Yes, less violent আৰু ইমান catch fire নকৰে correct তো এই তিনিটা correct sodium can be stored in open air এটো তো ভয়ানক কথা open air কেতিয়াও ৰাখিব নোৱাৰো হি জুই লাগি যাব তাৰ ওকে এখানে কেৰাচিনৰ ডুবাই ৰাখিব লাগে এটো ইনকাৰেক্ট অপচন ডি next মই কেটামান পইণ্ট কেটামান দিছো magnesium does not react with cold water but it reacts with hot water to form magnesium hydroxide and hydrogen correct এখিনি পইণ্ট কেটা আপোনালোকে ৰাখি ধৰিব magnesium oxide যেটো থাকে পানীত দি দিলে magnesium hydroxide MgOH2 it floats on air এই পানীত উপঙি থাকে because magnesiumৰ টুকুৰাটো চাৰিপিনে কিছুমান বাবল কিছুমান ফৰ্ম হ'ব magnesium hydroxide তো সেই কাৰণে হাইড্ৰোজেন গ্যাস যেটো ৰিলিজ হয় সেই হাইড্ৰোজেন গ্যাসটো এনেকে কাখৰ পিনে জমা হ'ব যাৰ কাৰণে ইয়াক পানীত উপঙাই ৰাখে yes metal like aluminum iron zinc do not react either with cold water as well as hot water তো অলপ আগতে আইৰণৰ এক্সাম্পলটো দি দিছিলো বৰ্তমান এলুমিনিয়াম আৰু জিংকৰটো লৈ থৈ দিলে but they react with steam তো hot water লগত ৰিয়েক্ট কৰিব to form the metal oxide and hydrogen তো এইখিনি কথা চাই থৈ দিব next identify the incorrect statement regarding the reaction of metal with nitric acid nitric acid মানে HNO3 hydrogen gas চাও মই কৈ লওঁ যে যেটা মেটালে এটা এসিডৰ লগত ৰিয়েক্ট কৰে মেটাল অক্সাইড ফৰ্ম হ'ব আৰু হাইড্ৰোজেন গেছ ফৰ্ম হ'ব আৰু মেটাল এটাই যেতিয়া HNO3 লগত ৰিয়েক্ট কৰিব তেতিয়া মেটাল অক্সাইড আৰু নাইট্ৰজেন অক্সাইড ফৰ্ম হ'ব নাইট্ৰজেন অক্সাইড NO হ'ব পাৰে NO2 হ'ব পাৰে অথবা নাইট্ৰজেন অক্সাইড ফৰ্ম কৰে হাইড্ৰোজেন ফৰ্ম ইয়াতে নহয় হাইড্ৰোজেন গ্যাস এইটো ৰিঅ্যাকশনত ফৰ্ম নহয় ইন কেস অফ হাইড্ৰোজেন নাইট্ৰজেন অক্সাইড ফৰ্ম হয় আচ্ছা ইয়াতে কি কৈছে হাইড্ৰোজেন গ্যাস ইজ নট ইভলভড when a metal reacts with nitric acid তো হাইড্ৰোজেন গ্যাস ইভলভ নহয় কারেক্ট ইনকারেক্ট কব দিছে হাইড্ৰোজেন গ্যাস is evolved when a metal reacts with nitric acid তো এটো রং অলপতে কৈ দিছো মেটালে যেতিয়া নাইট্ৰিক এসিডৰ লগত ৰিয়েক্ট কৰে হাইড্ৰোজেন গ্যাস ফৰ্ম নকৰে ইয়াতে ইভলভ বুলি কৈছে গতিকে এটো ইনকারেক্ট তো বাকিখিনি আৰু চকুমুদেই দি দিলে হল এটো দেখা দেখি ভুল কথা কৈছে it is because HNO is a strong oxidation very good strong oxidizing agent jarok it oxidizes the hydrogen produced to water and itself get reduced to any of the nitrogen oxide তো ইয়াতে metal oxide nitrogen oxide আৰু water form হল তো water form হৈ কিনা হাইড্ৰোজেন তো ফাৰ্দাৰ water লৈকে গুচাই দিয়ে কাৰণ হাইড্ৰোজেন তো অক্সাইডাইজ কৰি কিনে water বনাই দিয়ে তো হেতু মেইন কাৰণ তো এটো কারেক্ট তো ইয়াতে অপচন বি টু হ'ব ইনকারেক্ট তো এইখিনি ৰিঅ্যাকশন এইখিনি মহাই দিছো ৰব এই ৰিঅ্যাকশন কেটা মন ৰাখি থিব কি ফৰ্ম হৈছে কপাৰ এটা মেটাল নাইট্ৰিক এসিড ডাইলুটে হওক বা কনসেন্ট্ৰেটেড হওক তো ইয়াতে নাইট্ৰজেন ডাইঅক্সাইড নাইট্ৰজেন অক্সাইড ফৰ্ম হ'ব ইয়াতে কোনো ধৰণৰ হাইড্ৰোজেনৰ ফৰ্ম মানে চিন মুকাম নাই তো হাইড্ৰোজেনক যেহেতু ই এটা খুব ষ্ট্ৰং অক্সিডাইজিং এজেন্ট সেইকাৰণে যেটো হাইড্ৰোজেন ফৰ্ম হ'ল ইয়াত ৰিঅ্যাকশনৰ ভিতৰত এটা অক্সিজেন লগ লগাই কিনে কাৰণ অক্সিডাইজিং এজেন্ট মানে কি যে অক্সিজেন যোগ কৰায় তো ইয়াতে অক্সিজেন এটা যোগ লাগি যায় তাক ওয়াটাৰ বনাই দিয়ে সেই ওয়াটাৰটো ইয়াতে আমি পাইছো ইয়াতে এটো তো এইখিনি হ'ল কথা নেক্সট identify the incorrect one a sodium atom has one electron in its outermost shell correct sodium hol Na এর atomic number হল 11 তো হলে 281 তো এটা ইলেক্ট্রন বাহিৰত আছে the nucleus of sodium atom has 11 proton and 11 electron তো নিউক্লিয়াছত হিদিনাই মই বুজাইছিলো যে ইয়াৰ atomic number যিমান হ'ব কি মানে ইয়াতে proton থাকিব আৰু যদি হি নিউট্রাল হয় কোনো প্লাস মাইনাস নাই তাহলে হি মানে তাত কি থাকিব ইলেক্ট্ৰন থাকিব তো atomic number 11 গটিকে proton 11 গটিকে ইলেক্ট্ৰন 11 গটিকে this is also correct the sodium atom loses one electron to form Na plus
তো ইয়াৰ পৰা এটা ইলেক্ট্ৰন যদি ওলাই যায় তেনেহলে Na+ ফৰ্ম হ'ব কাৰেক্ট the valency of Na+ ion is 1 তো Na মানে কি 2 8 Na atomic number 11 তো 2 ইয়াতে 1 তো Na+ মানে কি এটা ইলেক্ট্ৰন তাৰ পৰা কি হ'ল ৰিলিজ হ'ল তো কৰ পৰা কোনটো ওলাব হদাই বাহিৰৰ পৰা ওলাই তো 280 তো অৰ্থাৎ এটা নাই 28 হৈ থাকিব এটাটো গলেই সেই কাৰণে তো ই প্লাস অফ ফৰ্মলৈকে গৈছে তো এতিয়া ইয়াতে বাহিৰখনত কেইটা ইলেক্ট্ৰন আছে 8টা যদি হি 8টা ইলেক্ট্ৰন ক্লিয়াৰ হৈ আছে আমি জানো যে এটম এটা ভ্যালেন্সি কি যে হি কেইটা ইলেক্ট্ৰন গ্ৰহণ কৰে বা কেইটা ইলেক্ট্ৰন হি এৰি দিয়ে তো যেহেতু হি এটা ইলেক্ট্ৰন একসেপ্ট নকৰে এটা ইলেক্ট্ৰন এৰিও নিদিয়ে কাৰণ 8টা আছে হি ষ্টেবল গতিকে তাৰ ভ্যালেন্সি হ'ব 0 গতিকে ইয়াতে যেহেতু 1 দেখাইছে এটো হ'ব ইনকাৰেক্ট গতিকে এটো হ'ব কাৰেক্ট অপচন নেক্সট chlorine has dash electron in its outermost shell তো chlorine tour আমাৰ atomic number কিমান chlorine or আমাৰ 17 তো atomic number কিমান 287 outermost shell electron কেটা 7টা chlorine to হল আমাৰ halogen আৰু halogenৰ atom outermost electron কেটা হদাই 7টা অপচন বি noble gasৰ কেটা 0 okay last question galvanization is a method of protecting steel and from rusting by coating them with thin layer of হেদিনা কৈছিলো galvanization কি আছিল জিংকৰ ওপৰত জিংকৰ অক্সাইডৰ এটা কি হয় প্ৰলেপ এটা বনোৱা হয় জিংকৰ মেটেল যেতিয়া জিংকৰ মেটেল এটা থাকে তাক আমি তাক মামৰে নধৰিব কাৰণে হি নষ্ট হৈ না যাব কাৰণে মামৰে মানে ক্ষয় ক্ষতি হ'ব নবৰ কাৰণে তাৰ ওপৰত এটা অক্সাইডৰ জিংক অক্সাইডৰ প্ৰলেপ এটা দিও ওকে আৰু সেই প্ৰসেসটোক কি প্ৰসেস বুলি কৈছিলে galvanization জি টুৰে আমি জিংক মনত ৰাখিব দিছিলো তো ইয়াৰ আনসাৰটো হ'ব অপচন সি দিস ইজ কাৰেক্ট তো এইখিনিয়ে আছিল লাষ্ট এখন লাষ্ট লাইক কোৱেশ্চন ইয়াৰ পিছত আপোনালোকে আৰু মই সময় পালে আৰু কোৱেশ্চন কিছু লৈ আনিম তো আশা কৰো আপোনালোক উপকৃত হৈছে দুইটা পাৰ্টৰ পৰা থ্যাংক ইউ যদি ভাল পাইছে লাইক কমেন্ট কিবা কিনি কৰি দিব আৰু পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন চলাই থাকক বেছি দিন নাই সময়খিনি খুব ভালকৈ ইউটিলাইজ কৰক থ্যাংক ইউ